হেল্ল' ফ্ৰেণ্ডছ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি কলেজীয়া সাজোৰাতে ভিডিঅ'টো ৰাতিপুৱাই আৰম্ভ কৰি দিছোঁ কলেজলৈ ওলাই গৈ আছোঁ আৰু এই সাজোৰত মই কেইবাটাও ভিডিঅ' আপলোড কৰিছোঁ যদিও এইটো হয়তো লাষ্ট ভিডিঅ' হ'ব কাৰণ আজি আমাৰ ছিক্স ছেমিষ্টাৰৰ বিদায় সভা আছে গতিকে খুব বেয়া লাগি আছে হ'লেও কলেজলৈ এয়া ওলাই গৈ আছোঁ আৰু গৈ লওঁ তাৰপাছত আপোনালোকক দেখুৱাই থাকিম

এইফালে বহি আছে অনিতা আৰু এইগৰাকী মই আমি ড্ৰেছ চেঞ্জ কৰি ললোঁ ইউনিফৰ্মত এটা বিশেষ কামত আমি আহিছিলোঁ এইফালে তুলমণি ৰূপম আৰু ৰক্তিমাও বহি আছে আৰু আগত লগৰখিনি আৰু ভাইটি ভণ্টীসকলো বহি আছে বাৰু সভাৰ আৰম্ভণিতেই মেচাৰে ভাষণ দিছিলে আৰু মেচাৰ ভাষণ দিয়াৰ লগে লগে আমি বহুত বেছি আৱেগিক হৈ পৰিলোঁ ৰক্তিমা মই আৰু তুলুমণীয়ে কান্দিয়েই দিলোঁ এই সময়খিনি যোনে যোনে বিদায় লৈ আহে তেওঁলোকে নিশ্চয় গম পাই কিমান বেছি কষ্টকৰ হয় আৰু পাঁচ বছৰীয়া স্মৃতি সেইকাৰণে আমাৰ বেছি বেয়া লাগিছে আৰু এয়া আমাৰ লগতে আমাৰ সৰু সকলো আছে এতিয়া বিদায় প্ৰাৰ্থীৰ ফালৰ পৰা মাতিছিল আৰু মই প্ৰথমেই ভাষণ দিলোঁগৈ পাঁচ বছৰীয়া স্মৃতিবোৰ হিয়া উজাৰি ক'লোঁ কান্দিলোঁ হাঁহিলোঁ ফূৰ্তি কৰিলোঁ দুখ কৰিলোঁ সকলোবোৰেই কৰিলোঁ পাঁচ বছৰে শিক্ষা গ্ৰহণ কৰিছিলোঁ আৰু দুহেজাৰ ঊনৈছ চনৰ কোনোবা এটা দিনতে এইটো প্ৰেক্ষাগৃহতে আমাক আদৰণি জনাইছিল আৰু আজি দুহেজাৰ চৌবিছ চনৰ এইটো প্ৰেক্ষাগৃহৰ পৰাই আমি এইখন মহাবিদ্যালয়ৰ পৰা বিদায় লৈছোঁ তাৰপাছতে আমাৰ লগৰ সুদৰ্শনে ভাষণ দিছিল আৰু সি খুব হহুৱাইছিল সকলোকে খুব জমনি কৰিছিল গতিকে আমাৰ ৰাইজসকলো পুৰা হাঁহি আছে তাৰ পাছতে আমাৰ লগৰ উদ্দীপ্তই নিজে লিখি সুৰ কৰা এটি গান গালে আৰু এয়া ভাষণ দি আছে পৰশে যিটোৱে আমাক পাঁচ বছৰে আটাইতকৈ বেছি হাঁহিৰ খোৰাক যোগাইছিল আৰু ভাষণ দি থকা অৱস্থাত আজি সি আটাইতকৈ বেছি কান্দিছে আৰু এয়া গান গাইছে চন্দানে সি আমাৰ জুনিয়ৰ আৰু সি তাৰ মাকে লিখা খুব ধুনীয়া এটি গান সি আজি গালে এয়া হৈছে আমাৰ কলেজৰ ইকনমিক্স ডিপাৰ্টমেণ্টৰ আমাৰ ফেভৰেট দুৰ্লভ ছাৰ আৰু তেওঁ খুব ধুনীয়া গান গায় আৰু আজিও আমাৰ ৰিকুৱেষ্টত তেওঁ এটা গান গালে আহে বানাহে গুমতি আহি বৰাপোন কেনা থাকে হাও নৰে ধৰ তুমি মৰমৰে নে মৰম মায়ে ভৰা দুই তুমি হিয় সাহির বীর জুনা কি হো না কিয় হায়া মায়া মাথু i'm <laughs> sorry একেবাৰে শেষত লাষ্টত কাৰ্যসূচী চলি আছে আৰু মাৰি আছে আৰু এয়া সঞ্জয় মানে কোন আইদ্যানে আছে আমাৰ হ'ব দিবা কাটি নিদিওঁ আমাৰ মানে বহুত দুখ দুখ পাৰা আমি কান্দিবলৈ ললো আমাৰ হাঁহি উঠে হাঁহি উঠিল গাইছ এয়া দ্বিতীয় দিনৰ কথা আপোনালোকে আমনি পালেও এসময়ত আমি চাই নিশ্চয় খুব বেছি ভাল পাম এয়া ডিপাৰ্টমেণ্টৰ ফেচ ফ্লেৰেল হয় আৰু এয়া আমি সকলোবোৰ আহিছোঁ আজি আমাৰ ডিপাৰ্টমেণ্টৰখিনি মেইনকৈ আহিছে আৰু ভাইটি ভণ্টীসকলে খুব বেছি ধুনীয়াকৈ আমাৰ বাবে আয়োজন কৰিছে এয়া আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই গৈ থাকিলেই গম পাব তেওঁলোকে আমাৰ বাবে কিমানখিনি কৰিছে আৰু প্ৰথমতেই এয়া চন্দনে গান গাইছে এয়া কেৱল মোৰ বুলিয়েই নহয় ফকাটিং মহাবিদ্যালয়ৰ আটাইতকৈ প্ৰিয় শিক্ষাগুৰু দেৱাশীষ বৰুৱা ছাৰে ভাষণ দি আছে আৰু ছাৰ কেৱল আমাৰ মহাবিদ্যালয়ৰে প্ৰিয় নহয় আন মহাবিদ্যালয়বিলাকতো ছাৰ পৰিচয়টো আৰু খুব বেছি প্ৰিয় আৰু এয়া ছাৰৰ ভাষণ আমি শুনি আছোঁ এয়া মৰমৰ জুনিয়ৰ গায়ত্ৰী ভণ্টীৰ নৃত্য প্ৰদৰ্শন আৰু তাৰপাছতে ভাষণ দিছে আমাৰ চুপাৰ জুনিয়ৰ মুছান ভণ্টীয়ে কাৰোবাৰ ফেভৰেট চিনিয়ৰ হোৱাটো আচলতে খুব বেছি সৌভাগ্যৰ কথা বাৰু যিয়েই নহওক তুমিও খুব বেছি মৰমৰ আছিলা আমাৰ আৰু সদায় ভালে থাকা এক কেজোচাৰ বাকৰিত বুজলিনা স্মৃতি সেউজীয়া আহি পালে প্ৰতিমা সূৰ্যৰ মাৰ্গৰ বেলা জ্ঞান সন্ধানী সতীৰ্থ তুমি আগুৱাই যোৱা অজুত সপোন বহুত বান্ধি দুটকত সপোন বান্ধি সৌহিনা আনিছিলা আহি এয়া বিদায়ৰ বেলা তুমি সফল হোৱা কবলৈ কয় কিন্তু নিজৰ নাম চোৱাটো কথা তাত ভাবি আহো কিন্তু কব নোৱাৰো 又回来结婚了，哈喽。 পুনৰ ধন্যবাদ মৰমৰ অনুজ ইমানখিনি তোমালোকে কৰিলা তেওঁলোকে আমাৰ ফটোসমূহ সংগ্ৰহ কৰি আচলতে ভিডিঅ' বনাইছিল আৰু সেই ভিডিঅ'খিনিয়ে আমাৰ পুনৰ সেই কলেজীয়া দিনখিনি শৰাই তুলিছিল আৰু গোটেই সমস্ত আয়োজনটোৰ কাৰণে আচলতে তোমালোকক বহুত বহুত ধন্যবাদ তোমালোক বহুত বেছি মৰমৰ আছিলা আৰু সদায় মৰমৰ হৈ থাকিবা আৰু কলেজীয়া দিনবোৰ সদায় স্মৃতি হৈ থাকিব আৰু ভিডিঅ'টো ইমানখিনিয়ে আছিল আচলতে কলেজীয়া দিনবোৰ জীৱনৰ কাৰণে এটা বিশেষ হয় সেইবাবে আমাৰ স্মৃতিৰ কোনতো এয়া বিশেষ হৈয়ে ৰ'ব মৰমৰ বন্ধু বান্ধৱীসকলো সদায় ভালে থাকক তাৰে কামনেৰে আজি ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ